অনুমানবীসকল, আপোনালোকৰ বাৰু আধাৰ কাৰ্ড আছেনে নাই? যদি আধাৰ কাৰ্ড আছে তেনেহ'লে আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা বহুতেই প্ৰয়োজনীয় খবৰ। তো সেইবাবে আপোনালোকৰ আধাৰ কাৰ্ড আছেনে নাই কিন্তু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তো বন্ধু বান্ধৱীসকল, আধাৰ কাৰ্ড থকা লোকসকলৰ বাবে সেই প্ৰয়োজনীয় খবৰটোনো কি, মই আজি ইয়াৰ বিষয়তে ক'ম। গতিকে মই শ্ৰী প্ৰাণজিৎ গগৈ, আপোনালোকে চাই আছে আপোন শ্বৰ্ট। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বন্ধু বান্ধৱীসকল, আধাৰ কাৰ্ড আছে নাই কমেণ্ট কৰি জনাব, আৰু লগতে কমেণ্ট কৰি জনাব যে আপোনালোকে বাৰু পি ভি চি আধাৰ কাৰ্ড বনাই ৰাখিছে নেকি, সেইটো কমেণ্ট কৰি জনাব। এতিয়া মেইন কথাটো হ'ল যে আমাৰ কেন্দ্ৰ চৰকাৰে বন্ধ কৰিছে পি ভি চি আধাৰ কাৰ্ড, মানে যিটো নেকি প্লাষ্টিকৰ আধাৰ কাৰ্ড আপোনালোকে বজাৰৰ পৰা 100 টকা 150 টকা দি বনাই লয়, সেই আধাৰ কাৰ্ডটো এতিয়া কেন্দ্ৰ চৰকাৰে বন্ধ কৰিছে। আপোনালোকে যদি ক'ৰবাত প্লাষ্টিকৰ আধাৰ কাৰ্ডটো লৈ কিবা কাম কৰিবলৈ যায় অফিচ কাছাৰীত, তেনেহ'লে সেই অফিচ কাছাৰীত আপোনালোকৰ কাম নহ'ব, আপোনালোকে জৰিমনা আৰু লগতে আপোনালোকক মানে গালি শপনি পাই পঠাই দিয়াৰ পৰিস্থিতি আহিব। এতিয়া বন্ধু বান্ধৱীসকল, আপোনালোকক চৰকাৰৰ তৰফৰ পৰাই মানে গভৰ্ণমেণ্টৰ তৰফৰ পৰাই পি ভি চি আধাৰ কাৰ্ড প্ৰদান কৰি থকা হৈছে। কেৱল আপোনালোকে 50 টকা দিয়েই ডাউনলোড কৰিব পাৰিব পি ভি চি আধাৰ কাৰ্ড, আৰু সেইটো আপোনালোকৰ পোষ্টেলৰ জৰিয়তে আপোনালোকৰ ঘৰলৈ আহি যাব। এতিয়া বন্ধু বান্ধৱীসকল, পুৰণা আধাৰ কাৰ্ডটো আৰু পি ভি চি আধাৰ কাৰ্ডৰ মাজত পাৰ্থক্য কি? আপোনালোকে যিটো আধাৰ কাৰ্ড নেকি বজাৰত বনাব, সেই আধাৰ কাৰ্ডটো যিবিলাক আছে একেবোৰ বস্তুৱেই এতিয়াৰ আধাৰ কাৰ্ডটোত আছে, কিন্তু তাতে কিছুমান পাৰ্থক্য আছে। আগৰ আপোনালোকে যিটো আধাৰ কাৰ্ড ব্যৱহাৰ কৰিছিলে তাতে এটা ৰিফ্লেক্টৰ নাথাকে যিটোৱে নেকি প্ৰমাণ কৰে যে সেইটো ৰিয়েল আধাৰ কাৰ্ড বুলি, কিন্তু বৰ্তমান আপোনালোকে যিটো আধাৰ কাৰ্ড আনিব সেইটোত এটা ৰিফ্লেক্টৰ থাকিব। তো বন্ধু বান্ধৱীসকল, তাৰ উপৰিও এই যি নেকি পি ভি চি আধাৰ কাৰ্ড বজাৰত বনায়, সেই পি ভি চি আধাৰ কাৰ্ডখন এইকাৰণেই অবৈধ বুলি ঘোষণা কৰিছে গভৰ্ণমেণ্টে। কাৰণ চাওক, আপুনি যেতিয়া নেকি কাৰোবাৰ ওচৰত পি ভি চি আধাৰ কাৰ্ড এটা বনাবলৈ যাব, তেতিয়া তেখেতে আপোনাৰ আধাৰ কাৰ্ডটো 2টা কপি বনাই ৰাখিব পাৰে, আৰু আধাৰ কাৰ্ডটো হৈছে আপোনাৰ এটা পাৰ্চনেল ইনফৰ্মেশ্যন, যিটো পাই গ'লে নেকি সমস্ত বস্তু আপোনাৰ একচেছ কৰিব পাৰে, আধাৰ কাৰ্ডৰ পৰা আপোনালোকৰ বেংকৰ পইচা উলিয়াব পাৰে, ইত্যাদি ইত্যাদি কাম কৰিব পাৰে। তো সেইকাৰণে আপোনালোকৰ পাৰ্চনেল ইনফৰ্মেশ্যনসমূহ যাতে বেলেগে ল'ব নোৱাৰে, তাৰ কাৰণে বাহিৰত বনোৱা পি ভি চি আধাৰ কাৰ্ডসমূহ বেন কৰিছে গভৰ্ণমেণ্টে। তো বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাৰু কোনটো আধাৰ কাৰ্ড আছে কমেণ্ট কৰি জনাব। যদি আপোনালোকে বাহিৰত বনোৱা আধাৰ কাৰ্ডটো আছে তেনেহ'লে এতিয়াই পি ভি চি আধাৰ কাৰ্ড এটা বনাই ল'ব অফিচিয়েল ৱেবছাইটৰ পৰা। তো বন্ধু বান্ধৱীসকল, মই এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দি দিম, আপোনালোকে একদম ইজিলি এপ্লাই কৰিব পাৰিব পি ভি চি আধাৰ কাৰ্ড, মাত্ৰ 50 টকা ল'ব, 10-15 দিনৰ ভিতৰতে আপোনালোকৰ ঘৰত আহি পাই যাব। তো বন্ধুসকল, আজিৰ ভিডিঅ' জনাবলগীয়া খবৰ ইমানটোৱে আছিলে। কেনেকুৱা লাগিলে জানি কমেণ্ট এটা কৰি জনাব, যদি ভাল লাগিলে ইনফৰ্মেটিভ যেন লাগিলে লাইক এটা কৰিব। তো পুনৰ এটা ভিডিঅ' লগ পোৱাৰ সাৰে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ, জয় অসম।